পোষ্ট দি আছে মই ভাবিছো ই ফটো মাৰি থাকিলে মই ফটো মৰা নাই ভিডিঅ' কৰিছো ভালে আছে ন আজি আমি গৈ আছো দলঙৰ সৈতে দলং বুলি কয় দলং মানে কি হ'ল লগৰকেইটা ফটো মাৰিম বুলি কৈছে মোক বোলো দামিনা তাত ফটো মাৰিবলৈ যায় মই আহিছো মোৰ বসন্তীৰ লগত তেহেঁতি হয় মানে এইকেইটা আগত হাণ্ড্ৰেড ট্ৰিপ টুপিলৈ গৈ আছে তাতে গৈ থাকোঁতেতো ভিডিঅ' কৰিব নোৱাৰি ন কাৰণ এশতীয়া হৈ যায় ন তাকে আপোনালোকক মই দেখা নাই কি ফটো মাৰে কেনেকৈ মাৰে কিয় মাৰে মই চলিয়ে দেখা নাই জেং বনাই দিছোঁ জেং জেং তাকে ব'লক ভিডিঅ'টো ষ্টাৰ্ট তোক কৈছে দেই সৰু তো গাইছ আমি এনেকুৱা কথা ক'বলৈ যিটো কথা ক'বলৈ হয়তো ভয় কাৰণ দলং আছে নে দলং মানে কি তলত পানী কানি মানে যাবলৈ কিবা পাতে হয় মই নিশ্চয় নাজানো দলংখন দেখুৱাবলৈ আপোনালোকক আনিলো চাওক চুডেলফা দুটাৰ লগত আহিলো পানীয়ে পানী প্ৰাণ ফটো পোষ্ট দি আছে মই ভাবিছো ই ফটো মাৰি থাকিলে মই ফটো মৰা নাই ভিডিঅ' গাইছ আমি আছো এতিয়া বলিয়া বাবা থান আপোনালোকে পিছত দেখিব পাৰে বলিয়া বাবা থান আপোনালোকৰ তাৰ ভিতৰত গৈ মই দেখুৱাম মানে তাত কি কি আছেনো কেনেকুৱা ৰহস্যময় জেগা মানে চবেই কৈ ইয়াত কিবা অদ্ভুত শক্তি কিবা খুৰা শক্তি আছে তাকে আপোনালোকক দেখুৱাই আছো বোলক লেটছ গ' যাবলৈ ৰাস্তা নাই সৰহকৈ যাব লাগিব এতিয়া তলেদি চোৰৰ দৰে বিদ্যা আছে মোৰ ফাইনেলি ফাইনেলি এণ্ট্ৰি কৰিলোঁ আমি বলিয়া বাবা থানত মাটি এতিয়া গাটো গৰম গৰম লাগি গ'ল যে সোমাই সোমাই আমি লগৰকেইটা গৈ আছে আপোনালোকক ভিডিঅ' দেখুৱাই আছো বোলক তো গাইছ আপোনালোকৰ কাৰণে সদায় সদায় নতুন নতুন জেগালৈ আহিবলৈ চেষ্টা কৰি চাওক মানে গোটেই হাবিৰ মাজত আছে গোটেই হাবি এইপিনে চাই পেলাই হাবি অনলি হাবি তাৰ মাজত আছে এখন থান যিখনৰ নাম বলিয়া বাবা থান বুলি কোৱা হয় এইখন থান ৰূপহী বাবা অঞ্চলত অৱস্থিত আমি এতিয়া হাবিৰ মাজত আপোনালোকক দেখুৱাই দিছোঁ হাবিৰ মাজত বৰ্তমান অৱস্থিত এইপিনে পিছফালে এণ্ট্ৰি গেট আছে এণ্ট্ৰি গেট মানে এইটো কিবা উৎসৱ পাৰ্বণ পাতে নেকি কৃষ্ণ কিমান ব্যাগম গছ জোপা দেখিছে কৃষ্ণ এখন কৃষ্ণপ্ৰভু তাত মানে হয়তো ভগৱানৰ আছে কিবা অস্তিত্ব থকা হয় বহুত ধুনীয়া জেগা দিছে না ইমান ডাঙৰ ডাঙৰ গছ আছে হাবিৰ মাজত থকা হাবিৰ মাজত আছে এনেকুৱা এখন ঠাইন তাকে আমি বৰ্তমান পাইছোঁহি থানখনত তোৰ লগৰ যায় দি মোক কিবা গাটো কিবা ডুব ল'বই লাগিছে কিবা ডাঙৰ গছ মন্দিৰটোলৈ গৈ আছোঁ দেখিব পাৰে কিমান ধুনীয়া মন্দিৰ ইয়াত তো গাইছ আপোনালোকে আজিলৈকে এনেকুৱা জেগা দেখিব নাই নাপায় কাৰণ সৌভাগ্য লাগিব আপোনালোকৰ মোৰ নিচিনা এনেকুৱা ধুনীয়া ধুনীয়া জেগা চাবলৈ মই এনেকুৱা খাতৰা জেগা আহিছোঁ মানে চলি দিছে নে মোৰ জেং হৈ আছে জেং গতিকে আহিলোঁ চাব বলিয়া বাবা থান চাব আহিছোঁ চালোঁ দেই গ'লগৈ মোৰ ভয় লাগিছে ইয়াত কিবা আছে নে কিবা নিচিনা নাই ফটো এখন মাৰিব লাগিব মই এইটা গৈ আছে চক হাবিয়ে হাবি অকল এইটো কেতিয়া বনোৱানো মানে এইটো হেৰি যায় বলিয়া বাবা বুলি ক'লে কি কাৰণে কয়নো এইটো নাজানো তাকে এইটো চাব পাৰে এই নতুনকৈ বনাইছে নেকি এইটো এইখিনি এইখিনি আগতে বনাইছোঁ নেকি কিমান বছৰ আগতে তোৰ জন্ম হ'লনে তেতিয়া ইমান চিমেণ্টৰ কাম কৰিলে
নকু হাম হাম করে মুরার কৃষ্ণ প্রভু দুর্গে নজর বাদে আর এইপিনে চাইপিনে চাব পারে অনলি অন গ্রেন এন্ড গ্রিন চাইফালে অকল পাহাড় পর্বত হিমালয় বৰ মজনে ডিষ্টাৰ্ব দি আছে তাকে দেখো ভাই বাবা থান মানে শিৱ থান ন এখন বলিয়া বাবা বুলি ক'লে সঁচাকৈ শিৱ আমাৰ মহাদেৱক বুজাই চাবলৈ পাই মন্দিৰটোৰ ভিতৰলৈ নাযাওঁগৈ বুলি ভাবিছোঁ চাই লওক দেখুল শিৱ দেখুল আছে ইয়াত পিছলৈ এইপিনে এইপিনে কি আছে এইটো কি পূজা কৰে নেকি ইয়াত ইয়াতো এটা মন্দিৰ মানুহ নাই ইয়াতো এটা মন্দিৰ ইয়াত হয়তো পূজা কৰে কি কৰে ময়ো ভালকৈ নাজানো মই আজি প্ৰথম দিন আহিছোঁ লগতে ক'লে যে ব'ল ইয়াত থান এখন আছে চাই লওঁগৈ বুলি ক'ব থান বনাম বুলি ভাবিছোঁ আজি জমনি ভিডিঅ' ফাৰ্ণি ভিডিঅ' খালি কি হ'ল বোলে ব'ল আহোঁগলৈ পাহোঁগৈ তাকে ব'ল বোলো চুলিখিনি ষ্ট্ৰেট কৰি এতিয়া জেং কৰি নিচিনা লাগি গৈছে চুলিখিনি তাকে ভিডিঅ'টো বেছি দীঘল নকৰোঁ মানে ইয়াৰ মই ইয়াৰ মূল কাহিনীটো নাজানো জেগাটো কি কাৰণে ইমান প্ৰসিদ্ধ মানে ইয়াত কি কৰে কৃষ্ণ হেৰি কিবা মানে প্ৰতি বছৰে কিবা যেনেকৈ দৌল যাত্ৰা টাইপৰ এনেকুৱা প্ৰতি বছৰে বছৰে হয় তাকে আপোনালোকে যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক এটা কৰিব শ্বেয়াৰ এটা কৰি দিব আৰু ছাবস্ক্ৰাইব এটা কৰিব যাতে এটা আপোনালোকে এটা এটা ছাবস্ক্ৰাইবাৰ বহুত উৎফুল্লিত কৰে তাকে লাভ ইউ